নমস্কাৰ বন্ধু বান্ধৱীসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণ সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাব চেষ্টা কৰিম। বন্ধুসকল, আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গ্ৰামীণৰ অধীনত এতিয়ালৈকে আপোনাৰ সপোনৰ ঘৰটো লাভ কৰিছেনে? যদি লাভ কৰিছে তেতিয়াহ'লে ভিডিঅ' কমেণ্ট ছেকশ্যনত জনাব। যদি লাভ কৰা নাই ভিডিঅ'টো চাওক। আপুনি কেতিয়া আপোনাৰ পিএম প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি গ্ৰামীণ যি যোজনা আছে এই যোজনাৰ ঘৰটো আপুনি কেতিয়া লাভ কৰিব, আপোনাক সবিশেষ তথ্য এই ভিডিঅ'টো জনাব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ অহাৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিত পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটোত অৱশ্যে এটা ফ'ল' দি ল'ব। আহক বন্ধুসকল, আমি মূল ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধুসকল, অসম চৰকাৰৰ পৰা প্ৰকাশ কৰা হৈছে এই জাননী। অসম চৰকাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ অসমত প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত 16 লাখৰো অধিক দুখীয়া পৰিয়ালৰ নিজা ঘৰৰ সপোন সাৰ্থক। আৰু আপুনি কেতিয়া লাভ কৰিব আপোনাৰ সপোনৰ এই ঘৰখন, ইয়াতে চাওক বন্ধুসকল। বিগত 30 মাহত 12 লাখৰো অধিক ঘৰ নিৰ্মাণ কৰা হৈছে। অসমত 30 মাহৰ ভিতৰত 12 লাখৰো অধিক ঘৰ নিৰ্মাণ কৰা হৈছে বুলি কোৱা হৈছে। আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত অসমত এতিয়ালৈকে 16 লাখৰো অধিক দুখীয়া পৰিয়ালক নিজা ঘৰৰ সপোন সাৰ্থক কৰা হৈছে। বিগত 30 মাহৰ ভিতৰত 12 লাখৰো অধিক ঘৰ নিৰ্মাণ কৰা হৈছে বুলি জাননীটোত ঘোষণা কৰা হৈছে, জাননীটোত জনোৱা হৈছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ অসমে সকলোৰে বাবে আৱাস গৃহ সুনিশ্চিত কৰাৰ লক্ষ্য পূৰণৰ পথত দৃঢ়তাৰে আগবাঢ়িছে। প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত অসমত 16 লাখৰো অধিক গৃহ নিৰ্মাণ কৰা হ'ল। ইয়াৰ ভিতৰত বিগত 30 মাহত ৰাজ্যখনত 12 লাখৰো অধিক গৃহ নিৰ্মাণ সম্পূৰ্ণ কৰা হৈছে। দুখীয়া পৰিয়ালসমূহৰ সপোন আৰু আকাংক্ষাই পূৰ্ণতা পোৱাত আমি গৌৰৱান্বিত। গৃহ নিৰ্মাণৰ ক্ষেত্ৰত এই অভূতপূৰ্ব সফলতা প্ৰাপ্তিৰ আঁৰত আছে মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মাৰ্গদৰ্শন আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ সবল নেতৃত্ব। ইয়াৰ বাবে মই মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ কৃতজ্ঞতা আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে হিতাধিকাৰীসকলকো অভিনন্দন জনালোঁ। গৃহ নিৰ্মাণৰ কাম ক্ষিপ্ৰতাৰে সমাপন কৰাৰ বাবে এই আঁচনি ৰূপায়ণৰ সৈতে জড়িত বিভাগীয় বিষয়া কৰ্মচাৰীসকলকো মই ধন্যবাদ জ্ঞাপন কৰিলোঁ। ৰঞ্জিত কুমাৰ দাস, মন্ত্ৰী পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ অসম। তো বন্ধুসকল, দেখিব পাইছে ইয়াতে কিমান ঘৰ নিৰ্মাণ কৰা হ'ল কিমান মাহৰ ভিতৰত। ইয়াতে কোৱা হৈছে যে 30 মাহত ৰাজ্যখনত 12 লাখৰো অধিক গৃহ নিৰ্মাণ সম্পূৰ্ণ কৰা হৈছে। আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত অসমত 16 লাখৰো অধিক গৃহ নিৰ্মাণ কৰা হৈছে বুলি কোৱা হৈছে। যে বিগত মাত্ৰ 30 মাহত 12 লাখৰো অধিক গৃহ নিৰ্মাণ কৰা হৈছে বুলি কোৱা হৈছে। তো বন্ধুসকল, যিকেই নহওক এইখিনিতে আপোনালোকক জনাইছোঁ যে ইমানখিনি ঘৰ নিৰ্মাণ কৰাৰ পিছতো অসমত যথেষ্ট সংখ্যক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ নিৰ্মাণ কৰিবলগীয়া আছে, বাকী আছে। এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে সময় বৰ্ধিত কৰিও অসম চৰকাৰক এই ঘৰখিনি নিৰ্মাণ কৰাৰ বাবে সময় বৰ্ধিত কৰি দিছে। আৰু আপুনি আপোনাৰ এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ এই আঁচনিখনত যদি আপোনাৰ নাম আছে, আপুনি অতি শীঘ্ৰেই আপোনাৰ ঘৰটো লাভ কৰিব। কিছুদিনৰ ভিতৰতে আপুনি আপোনাৰ ঘৰটো লাভ কৰিব। ইয়াৰ বাবে যাৱতীয় কাম ইতিমধ্যে আৰম্ভ হৈ গৈছে। কিছুদিনৰ ভিতৰতে আপুনি আপোনাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত ঘৰটো লাভ কৰিব। কিন্তু কোনদিনা লাভ কৰিব এই সংক্ৰান্তত কিবা ন'টিফিকেশ্যন আহিলে মই আপোনাক জনাম। কিন্তু জনাইছোঁ যে আপুনি অতি শীঘ্ৰেই চলিত মাহৰ ভিতৰতে বা 2 মাহৰ ভিতৰতে আপুনি আপোনাৰ ঘৰখন লাভ কৰিব। আৰু ইয়াৰ বাবে আপুনি প্ৰথমটো ইনষ্টলমেণ্ট ধন আপুনি আপোনাৰ বেংক একাউণ্টত লাভ কৰিব। ভিডিঅ'টো সংক্ৰান্তত আপোনাৰ কিবা অভিমত থাকিলে কমেণ্ট ছেকশ্যনত জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।